পাপৰি আৰু যিহ এজাক মুখলধাৰ বৰষুণ আৰু এজাক মুখলধাৰ বৰষুণতে কেনেকুৱা ধৰণৰ পৰিস্থিতি প্ৰথমে দেখাব চেষ্টা কৰিছো হেমন্তবীনগৰৰ দৃশ্য যিহেতু দেখা পোৱা যায় যে নবীন নগৰত হয় এজাক মুখলধাৰ বৰষুণ দিলেই কৃত্ৰিম বানপানী হয় নলা নিষ্কাশনৰ কাম কৰা হয় পৌৰ নিগমে নলা নিষ্কাশনৰ কাম কৰে কিন্তু এয়া নলা নিষ্কাশনৰ কাম কৰা যিহেতু দেখা পোৱা যায় সপ্তাহে সপ্তাহে নলা নিষ্কাশনৰ কাম কৰা দেখা পোৱা যায় কিন্তু নলা নি কেইখনৰ কাম কৰা সত্বেও এজাক মুখলধাৰ বৰষুণতেই এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হোৱা দেখা পোৱা গৈছে মই জুম কৰি দেখাব অনুৰোধ জনাইছো হেমন্তক আগত দেখা পোৱা গৈছে যে কামসমূহ চলি থকা দেখা পোৱা গৈছে নলাৰ কামসমূহ চলি থকা দেখা পোৱা গৈছে সাধাৰণভাৱে যি বেৰিকেডৰ ব্যৱস্থা কৰি থোৱা দেখা পোৱা গৈছে যদি কোনোবা ব্যক্তি যান জঁটৰ দুচকীয়া বাহনেই হওক বা চাৰিচকীয়া বাহনেই হওক এই নলাত যদি পৰি যোৱা যায় কাৰণ কেনেকুৱা ধৰণৰ পৰিস্থিতি হ'ব সেয়া কল্পনাই কৰিব নোৱাৰি পাপৰি বৰ্তমান সময়ত আমি দেখুৱাই গৈছো এই যিহেতু যাতায়াত কৰি থকা দেখা পোৱা গৈছে সকলো লোক বৰ্তমান সময়ত অহা দেখা পোৱা গৈছে দুচকীয়া বাহনেই হওক বা দুচকীয়া বাহনে

এই নলাৰ ছাইডত জাবৰ জোঁৱত জাবৰ জোঁথৰ পৰি আছে ইয়াত তাত এই খান্দি থৈ দিছে খান্দি থৈ চাৰিচুকীয়া গাড়ী পৰিব পাৰে বাই বাইকো পৰিব পাৰে চৰকাৰে এইটো বহুত পাঁচ বছৰ ছয় বছৰ আগৰ পৰাই দেখাই পাই আছোঁ ইয়াত ৰাজগড় নবীননগৰত ছয় বছৰ সাত বছৰ দেখাই পাই আছোঁ ইয়াত পানী হৈ থাকে এয়া চাফা কৰি থৈ গৈছে এয়া জাবৰ জোঁথৰ ছাইডত পেলাই থৈ গৈছে এয়া খান্দি থৈ গৈছে এইবিলাক বস্তু নিশ্চয় গৈ আৰু আমি বৰ্তমান দেখুৱাই গৈছো বিপদসংকুল পৰিৱেশৰ মাজতে যান বাহন আৰম্ভ যান বাহন চলাচল চলি থকা দেখা পোৱা গৈছে এয়া আমি প্ৰথমে আপোনালোকক যিহেতু দেখুৱাই গৈছোঁ যিসমূহ দুচকীয়া বাহনেই হওক বা চাৰিচকীয়া বাহনেই হওক সকলো বৰ্তমান সময়ত অহা দেখা পোৱা গৈছে যিহেতু অপ অপৰিৱৰ্তিত মহানগৰীৰ গুৱাহাটীত কৃত্ৰিম বানৰ পৰিস্থিতি এয়া বুলি ক'ব লাগিব আৰু এতিয়া মহানগৰীত বহু অঞ্চলত যিহেতু কৃত্ৰিম বানৰ সমস্যা সমাধান কৰা বুলি মন্তব্য কৰা দেখা পোৱা যায় কিন্তু আচলতে এই কৃত্ৰিম বানৰ সমস্যা সমাধান হৈছেনে এই দৃশ্যই প্ৰমাণ কৰিব অনিল নগৰ অনিল নগৰ নবীন নগৰত এজাক মুখলধাৰ বৰষুণ যদি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়াহ'লে বাকী অঞ্চলসমূহত কেনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজমান কৰিব সেয়াও গুৰুত্বপূৰ্ণ বুলি ক'ব লাগিব কৃত্ৰিম বান্ধৱত কপনত যিহেতু অনিল নগৰ নবীন নগৰ প্ৰতি বছৰেই আচলতে এনেকৈ কক বকাই অহা দেখা পোৱা গৈছে আৰু নেৰানেপেৰা এই যিহেতু যিহেতু আজি মুখলধাৰ এজাক বৰষুণ দিছিলে আৰু সেই মুখলধাৰ বৰষুণ জাকৰ পিছতেই এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখা পোৱা গৈছে মহানগৰীৰ যিহেতু বিভিন্ন ঠাইত বৰ্তমান সময়ত কৃত্ৰিম বানপানীৰ সমস্যা হৈছে কিন্তু বিশেষকৈ যিহেতু আমি চাবলৈ যাওঁ হাতীগাঁও ৰুক্মিণীগাঁও অনিল নগৰ নবীন নগৰ এই অৱস্থাকেইটা শোচনীয় পৰিৱেশ হৈ থকা দেখা পোৱা গৈছে যিহেতু পৌৰ নিগমৰ যি কোৱা হৈছে পৌৰ নিগমে দেখা পোৱা গৈছে যে যিহেতু ভাষণ দিয়া দেখা পোৱা যায় ডাঙৰ ডাঙৰ ভাষণ দিয়াই নহয় ডাঙৰ ডাঙৰ মন্তব্য কৰাই নহয় তেওঁলোকে প্ৰতি বছৰে কয় যে কতো পানী হোৱা নাই কিন্তু এই দৃশ্যই প্ৰমাণ কৰিব আচলতে পানী হৈছেনে আমি দেখুৱাই গৈছো পোনপটীয়া সমস্ত সম্প্ৰচাৰযোগে এই দৃশ্য কাৰণ নলানি নিষ্ দেখা পোৱা যায় নলা নিষ্কাশনৰ কাম কৰি থকাই নহয় নলা নিষ্কাশনৰ যি জাবৰ জোঁথৰ যাতে কৌশটো নেপেলাবৰ কাৰণে তেওঁলোকে বাৰম্বাৰ যিহেতু অনুৰোধ কৰা দেখা পোৱা যায় কিন্তু বৰ্তমান এই দৃশ্যই প্ৰমাণ কৰিছে কিমান আচলতে উন্নয়ন হৈছে মহানগৰবাসী আৰু মহানগৰীৰ কৃত্ৰিম বানৰ কবলত এয়া প্ৰথম দৃশ্য নহয় আমি পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাই গৈছোঁ আপোনালোকক মন্তব্য ল'ব চেষ্টা কৰিম কিছু ব্যক্তিৰ সৈতে কাৰণ যিহেতু কোৱা হয় যে ইয়াত যে প্ৰতিবছৰে পাঁচ বছৰ ধৰি এই যিহেতু কাম চলি থকা বুলি তেওঁ মন্তব্য কৰিছে পাঁচ বছৰে এই ৰাস্তাটো নিৰ্মাণৰ কাৰ্য চলি থকা হৈছিলে কিন্তু বৰ্তমান সময়ত সফল হৈছেনেই আমি নবীননগৰবাসীৰ পৰাই মন্তব্য ল'ব চেষ্টা কৰিম আৰু দেখুৱাই গৈছোঁ আপোনালোকক পোনপটীয়া সম্প্ৰচাৰযোগে যিহেতু খোজকাঢ়ি আহিছে এগৰাকী দুজন ব্যক্তি খোজকাঢ়ি অহা দেখা পোৱা

কতো বানপানী হোৱা নাই বা চাফা কৰি দিয়া হৈছে সকলো ঠিক আছে নবীন নগৰত এতিয়া পান পানী নহয় পানী জাবৰ পানী দেখিছে দে ভাঁহি আহে চব পানী জাবৰ গে আজি মুখলধাৰ বৰষুণ জাকৰ ফলতে এনেকুৱা ধৰণৰ কালি কালিও হৈছে পানী হৈছে আপোনাৰ পৰহিও হৈছে পৰহি হৈছে পানী কালিও হৈছে আজিও হৈছে এইটো পানী আহে আপোনাৰ আগতে আছে কি ক'ব এতিয়া হৈ থাকে পানী বৰষুণ পানী পূৰা একদম আপোনাৰ পূৰা ৰেলিঙলৈ পূৰা ডুবি যায় ৰেলিঙলৈ পূৰা ডুবি যায় পূৰা চব খতীয়া পানী আমাৰ ওলোৱা আমাৰ বলি দেৰি হৈ যায় নিশ্চয়কৈয়ে আৰু আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰযোগে যিহেতু দেখুৱাই যাব চেষ্টা কৰিছো এগৰাকী চাইকেল আৰোহী আহিছে তেখেতৰ তেখেত আহিছে আমি দেখুৱাই গৈছো যিহেতু বিপদসংকুল পৰিৱেশৰ মাজত যান জঁট কৰা দেখা পোৱা গৈছে এই আনফালে এগৰাকী ব্যক্তি আহিছে মই জুম কৰি দেখাবৰ কাৰণে অনুৰোধ জনাইছো হেমন্তক কেনেকুৱা ধৰণৰ অৱৰ্ণনীয় পৰিস্থিতি তেওঁ যান জঁট কৰিব লগা হৈছে কাৰণ কাষতে যি কামসমূহ চলি থকা দেখা পোৱা গৈছে যিহেতু জ্ঞাপন কৰিছো আমি নবীন নগৰৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱালো আকৌ উল্লেখ কৰিবলৈ বিচাৰিম সাত বাজি ত্ৰিশ মিনিটৰ পৰা কেৱল বিশ মিনিটৰ ব্যৱধানৰ সেই সময়খিনিত অহা এজাক বৰষুণৰ পাছতেই এতিয়া কেনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে নবীন নগৰবাসীয়ে কেৱল নবীন নগৰেই নহয় মহানগৰীৰ আন কেইবাটাও প্ৰান্তত ভেটাপাৰাৰ পৰা আৰম্ভ কৰি হাতীগাঁৱৰ সেই পথছ এতিয়া পানীৰ তলত আছে ছয় মাইলৰ কেইবাটাও প্ৰান্ত পানীৰ তলত আছে চানমাৰীৰ ফালেও আন কেইবাটাও প্ৰান্ত কৃত্ৰিম বানৰ কবলত পৰিছে বুলি জানিব পৰা গৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ